নমস্কাৰ বন্ধুসকল এয়া বিদ্যুতৰ এইটো তৃতীয় ভিডিঅ' ইয়াত আমি আলোচনা কৰিম বিদ্যুৎ প্ৰৱাহ ইতিমধ্যে লাষ্ট ভিডিঅ'ত আমি আলোচনা কৰিছোঁ বিদ্যুৎ প্ৰৱাহ বিদ্যুৎ প্ৰৱাহ আমি কি কৈ কৈছিলোঁ যে আধানৰ গতিৰ হাৰক বিদ্যুৎ প্ৰৱাহ বোলে এতিয়া আমি এটা বিদ্যুৎ কোষ লওঁ এটা বেটেৰী লওঁ যিটো আমাৰ ড্ৰাই চেল শুকান কোষ এইটো হ'ল পজিটিভ ইণ্ট এইটো হ'ল নিগেটিভ ইণ্ট ইয়াৰ পৰা আমি গম পাইছোঁ আমি পাইছোঁ কি যে আধানৰ গতিৰ হাৰক বিদ্যুৎ প্ৰৱাহ হ'লে ইয়াতে আমি এটা বাল্ব লগাই দিলোঁ তে আধানৰ গতিৰ হাৰক বিদ্যুৎ প্ৰৱাহ বোলে তে এতিয়া বিদ্যুৎ প্ৰৱাহ কেনেকৈ হয় তে ইয়াৰ পৰা এইটো হ'ল প্লাছ যে বিদ্যুৎ প্ৰৱাহ সদায় পজিটিভ পৰা নিগেটিভলৈ হয় এয়া হ'ল বিদ্যুৎ প্ৰৱাহ বিদ্যুৎ প্ৰৱাহ কৰ পৰা কলৈকে হয় তে বিদ্যুৎ প্ৰৱাহ ধনাত্মক ঋণাত্মকৰ ফালেই বিদ্যুৎ প্ৰৱাহ হয় এইটো সদায় মনত ৰাখিব বিদ্যুৎ প্ৰৱাহ কৰ পৰা ক'লৈকে হয় ধনাত্মকৰ পৰা ঋণাত্মক পজিটিভৰ পৰা নিগেটিভ ফালেহে কি হয় বিদ্যুৎ প্ৰৱাহ হয় এয়া আগৰ পৰা চলি আহিছে যে বিদ্যুৎ প্ৰৱাহৰ পৰা হয় এই পজিটিভৰ পৰা পজিটিভ ইণ্ডৰ পৰা নিগেটিভ ইণ্ড লয় ধন ধনাত্মক মেৰুৰ পৰা ঋণাত্মক মেৰু লৈ হয় বন্ধুসকল এতিয়া ইণ্টাৰেষ্টিংটো আগৰ বৈজ্ঞানিকবিলাকে কৈছিলে যে বিদ্যুৎ প্ৰৱাহ প্লাছৰ পৰা মাইনাছলৈ যায় প্লাছৰ পৰা কলৈকে যায় মাইনাছৰ পৰা যায় এয়া হ'ল বিদ্যুৎ প্ৰৱাহ আয় আমি আমি এই ইয়াতে পাইছোঁ যে আচলতে আধানৰ গতি আধান কেইটা আছিল দুটা আছিল ধনাত্মক আৰু ঋণাত্মক আমি পৰমাণু ক্ষেত্ৰত পাইছিলোঁ কোনবোৰ ধনাত্মক আছিল এই প্ৰটনবোৰ আছিল ধনাত্মক আৰু ইলেক্ট্ৰনবোৰ আছিল ঋণাত্মক প্ৰটনবোৰ ধনাত্মক আধান ইলেক্ট্ৰনবোৰ ঋণাত্মক আধান প্ৰটনৰ ভৰ আছে হাইড্ৰজেনৰ সমান ইলেক্ট্ৰনৰ ভৰ নাই আৰু আমি ইতিমধ্যে পাইছোঁ যে ইলেক্ট্ৰনবোৰৰ ভৰ নাই ইহঁতে কি কৰে নিউক্লিয়াছৰ চাৰিওফালে গতি কৰি থাকে তাৰমানে গতি কোনে কৰে ইলেক্ট্ৰনবোৰহে গতি কৰে প্ৰটনবোৰ গতি নকৰে প্ৰটনবোৰ মানে কি হয় এইটো প্ৰটনৰ যদি হেৰি হয় এইটো পিছৰ আমি পাম এইটো নিউক্লিয়াৰ ফিজিক্স নিউক্লিয়াৰ ফিজিক্সত এইটো বেলেগ আছে প্ৰটনো হেৰি হয় কিন্তু সাধাৰণতে ৰাসায়ন বিজ্ঞানত কোনে গতি কৰে ইলেক্ট্ৰনবোৰহে গতি কৰে তে ইলেক্ট্ৰনবোৰ ক'ত থাকে এই ঋণ মেৰুত থাকে তে ইলেক্ট্ৰনবোৰ ঋণাত্মকৰ পৰা ধনাত্মকলৈ যায় এতিয়া আমি পাইছোঁ যে ইলেক্ট্ৰনবোৰহে গতি কৰে ক'ৰ পৰা ঋণাত্মকৰ পৰা ধনাত্মকলৈ ধনাত্মকৰ পৰা ঋণ ধনাত্মকৰ পৰা ঋণাত্মকলৈ কোনো বস্তু কিবা গতি নকৰে একোৱে গতি নকৰে কিন্তু আগৰ বৈজ্ঞানিকসকলে যে কৈ দিলে কৈ দিছিলে কি কৈছিলে যে ধনাত্মকৰ পৰা ঋণাত্মকলৈ কি হয় বিদ্যুৎ প্ৰৱাহ হয় তেওঁলোকৰ কথাটো ৰাখিব কাৰণে এতিয়াও আমি কওঁ যে বিদ্যুৎ প্ৰৱাহ ধনাত্মকৰ পৰা ঋণাত্মকলৈ হয় বিদ্যুৎ প্ৰৱাহৰ পৰা হয় ধনাত্মকৰ পৰা ঋণাত্মকলৈ হয় কিন্তু যিহেতু ইয়াত কোনো বস্তুৰ প্ৰৱাহ নহয় আচলতে ঋণাত্মকৰ পৰাহে ধনাত্মকলৈ প্ৰৱাহ হয় আৰু সেইটো কি হয় ইলেক্ট্ৰনৰ প্ৰৱাহ হয় তে এইটো সদায় মনত ৰাখিব ইলেক্ট্ৰনৰ প্ৰৱাহ কৰ পৰা কলৈকে হয় ঋণাত্মকৰ পৰা ধনাত্মক লয় বিদ্যুৎ প্ৰৱাহ কৰ পৰা কলৈকে হয় ধনাত্মকৰ পৰা ঋণাত্মকলৈ এইটো ইম্পৰ্টেণ্ট জানিবলগীয়া আচলতে এই ধনাত্মকৰ পৰা ঋণাত্মক লৈ একো বস্তু গতি নকৰে কিন্তু যিহেতু আগৰ বৈজ্ঞানিকবিলাকে কৈ দিছিলে কৈছিলে তেওঁলোকে আগতে গম পোৱা নাই যে কিবা গতি কৰি আছে ইমানখিনিতো গম পাইছিলে কিন্তু কৰ পৰা কলৈকে গতি কৰি আছে সেইটো তেখেতসকলে ধৰিব পৰা নাই তে তেখেতসকলে পজিটিভ মাইণ্ডেড আছিল সেইকাৰণে ক'লে যে পজিটিভৰ পৰাহে নিগেটিভলৈ গতি কৰে আৰু কি গতি কৰে তে ক'লে আধান গতি কৰে তে এই আধানৰ গতিটো তেওঁ তেখেতসকলে কি কৰিলে বিদ্যুৎ প্ৰৱাহ বুলি ক'লে তে এই বিদ্যুৎ প্ৰৱাহ এতিয়াও আমি কওঁ যে বিদ্যুৎ প্ৰৱাহ কৰ পৰা কলৈকে হৈছে ধনাত্মকৰ পৰা ঋণাত্মক কলৈ কিন্তু আচলতে কিবা প্ৰৱাহ হৈছে নে ধনাত্মকৰ পৰা ঋণাত্মক কলৈ তেনেহ'লে হোৱা নাই কি প্ৰৱাহ হৈছে ঋণাত্মকৰ পৰাহে ধনাত্মকলৈ প্ৰৱাহ হৈছে আৰু সেইটো হৈছে ইলেক্ট্ৰনৰ প্ৰৱাহ বন্ধুসকল আজি এইখিনিতে সামৰিছোঁ এইটো ইম্পৰ্টেণ্ট জানিবলগীয়া নমস্কাৰ